মার্ঘেরিটা মহকুমার এসডিপিওর নেতৃত্বত এটা দলে ডিগবৈ আরক্ষী চকীর অন্তর্গত তিনি নম্বর বরবিল আর গুলাইট এলাকাত অভিযান চলায়। অভিযানকারী দলটোয়ে 56.45 গ্রাম হেরোইন জব্দ করবলে সক্ষম হয়। জব্দকৃত হেরোইনখিনি 5টা সাবুনের বাকস আর 2টা সরু কন্টেইনারত অনা হয়েছিল। ঘটনা সন্দর্ভত আরক্ষীর তদন্ত অব্যাহত রাখিছে। অভিযানকালত 3জন ব্যবসায়িক আটক। আরক্ষীর আটকাধীন লোককেইজন ক্রমে দেবজিৎ সাংমাই উরফে বাবা সাংমাই, দেবজিৎ রাভা আর বিমান তালুকদার। ডকুমেন্টেশন কৰি দিওঁ নি দুপৰীয়া আমি এটা চিক্ৰেট ইনফৰমেশ্যন পাইছিলোঁ ড্ৰাগছৰ। তাৰপিছত আমাৰ ডিগবৈ অ'চি আৰু আমি ডিগবৈ পি এছৰ ষ্টাফ আমি মিলি পেলাই অপাৰেশ্যনটো ফাৰ্ষ্ট চলালোঁ। তাতে আমি দুজন মানুহক এৰেষ্ট কৰিবলৈ সক্ষম হ'লোঁ। দেৱজিৎ চাংমাই এলিয়াছ বাবা চাংমাই, তেওঁ 3 নম্বৰ বৰবিলৰ হয়, আৰু দেৱজিৎ ৰাভা 3 নম্বৰ বৰবিল। তেওঁলোকে আমাক লিড কৰি পেলাই দেৱজিৎ চাংমাই ঘৰত নিলে, য'ত আমি এপ্ৰক্সিমেটলি 15.65 গ্ৰামছ অফ ছাছপেক্টেড হিৰইন ৰিকভাৰ কৰিছোঁ। তাৰপিছত সেইটো পাই লিড কৰি পেলাই আমি 2 নং গুলাইত আকৌ এটা চাৰ্চ কৰিলোঁ। তাতে আমি চাৰ্চ কৰিছিলোঁ বিমান তালুকদাৰৰ যোনখন ৰাস্তাৰ ওচৰতে দোকান আছে, তাত আমি আৰু 3টা চফকেছ পালোঁ। তো টোটেল যোনটো আমাৰ ৰিকভাৰী হৈছে আজি 56.45 গ্ৰামছ হৈছে। ইয়াৰ ওপৰত আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ এতিয়া 256/2021 ডিগবৈ পি এছ আণ্ডাৰ ছেকশ্যন 22B 25-29 অফ NDPS এক্ট। তো এতিয়া ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন চলি আছে, আমি গোটেইখিনি প্ৰচিডিউৰ এজ পাৰ NDPS এক্ট কৰিছোঁ। ছাৰ, যিখিনি আপোনালোকে জব্দ কৰিছে তাৰ আনুমানিক কিমান এইটো হ'ব, এপ্ৰক্স আপোনাৰ কিমান? এইটো মাৰ্কেট ভেলু 5 লাখ ছাপৰ্ট হ'ব, যোনটো এতিয়া মাৰ্কেটত যোনটো চলি আছে 5 লাখ। তিনিচুকীয়াৰ পৰা প্ৰমোদ দিহা, ৰিপৰ্ট পূৰ্বাঞ্চল টাইম এণ্ড।